মই কৰি আছো মানে হৈ যাব এতিয়া এটা আহিব চাপটো আহিছে নিশ্চয় এটো কি লাইভ হয় ন ইউটিউব লাইভ আহিছে চাগে ৰিফ্ৰেছ কৰি দিয়া Okay, so welcome everyone to another episode of Bijoyee Bartalaap. So etu amar eta impacted initiative jot ami successful civil servants or logot tumalokor eta interaction korabo eta initiative law. Aji amar logot ase Princhi Baruah teo APS Rank 37 hoi pele clear korisile APSC and 2022 batch or hoy teo. So today's session is would be very informative for you because notun syllabus ahar pasod APS notun syllabus ahar pasod she is among one of the first batches who has given exam in that syllabus and she has cleared it. ठीक है? So before we start the session, I would like our student Rajashri to just felicitate her and just with a small gesture, with a fulam gamosa, and welcome her amongst our midst. So, ami basi deri nokoru. We'll start off with the session. Okay. So, welcome, Princhi. So, aji session to amar it's a very informal session. So, starting right from the beginning of the journey, the civil service journey. If I ask you, what was your inspiration? Like, প্ৰেৰণা তো কি আছিল যে কেতিয়া ভাবিছিলা যে I would like to join this service or I would like to give APSC? What was the first thought to কেতিয়া আহিছিল? First thought to কেতিয়া আহিছিল? মই গ্ৰেজুৱেচন মই কটনৰ পৰা কৰিছিলো 2014 ত মই সোমাইছিলো গ্ৰেজুৱেচন আৰু 2017 ৰ পৰা পাছ আউট হৈছিলো কিহত কৰিছিলা মই বায়োটেকনলজি বেকগ্ৰাউণ্ড কৰিছিলো মাই হোল লাইফ আই হেভ বিন আ ষ্টুডেন্ট অফ সায়েন্স মানে হাই সেকেন্ডাৰী গ্ৰেজুৱেচন মাষ্টাৰ ডিগ্ৰী সব সায়েন্সৰ সাবজেক্টে তেতিয়া মই যেটো গ্ৰেজুৱেচনৰ আই থিংক লাষ্ট ইয়াৰত আছো তেতিয়া মই ভাবিছিলো যে এইটো লাইনত নগৈ পিনি আই থিংক কম্পিটিটিভ ৱে ইজ উইল বি ৰাইট ফৰ মি তো হে তেতিয়া ভাবিছিলো তো মই তেতিয়া ভাবিছিলো গ্ৰেজুৱেচন কমপ্লিট কৰাৰ পিছত আই ওন্ট পাৰ্সিউ এনি ফাৰ্দাৰ ষ্টাডিজ মই কম্পিটিটিভ লাইনত সোমাই গৈছিলো বাট যেতিয়া মানে পেৰেন্টছৰ এটাও থাকে ন আমি যে ইয়াং হয় তেতিয়া এটা ডিৰেকশ্যন দিব লাগে তেওঁলোক সো তেওঁলোকক যেতিয়া জনালো তো তেওঁলোকে ক'লে যে তুমি মাষ্টাৰ ডিগ্ৰীটো কৰিবা এটলিষ্ট ইউ উইল হেভ আ প্ল্যান বি এণ্ড ৰাইটফুলি সো মানে এটা প্ল্যান বি জীৱনত লাগে কেতিয়াবা তুমি যিটো ভাবা লাগিলে তুমি যিমান কষ্ট নকৰা এইটো নহয়গে সো ঠিক আছে মই ভাবিলি সিন্স আই ওয়াজ ইয়াং মই কেতিয়াও একো ড্ৰপ বা তেনেকুৱা ইয়াৰ পৰা নাই বা গেপ ইয়াৰ পৰা নাই সো হলো ঠিক আছে 2 ইয়াৰ্ছৰ কথা হয় লেট মি টেক আপ মাষ্টাৰ ডিগ্ৰী সো মই মাষ্টাৰ্ছ কৰিলো বাট when I was মাষ্টাৰ ডিগ্ৰী 2 বছৰ হয় সো যেতিয়া ফাৰ্ষ্ট ইয়াৰটো কমপ্লিট হ'ল ভালকে হ'ল সেকেন্ড ইয়াৰটো মই যেতিয়া কৰি আছিলো মানে আমাৰ থিসিস থাকে বা তেনেকুৱা থাকে সো যেতিয়া সায়েন্স ওৰিয়েন্টেড সাবজেক্ট যোন হয় ইয়াতেও যোন আছে তেওঁলোকে গম পাবই যে আমাৰ পুৰা ল্যাব বেসড ওয়ার্ক হয় আমাৰ ওয়েট ল্যাব নহলে ড্ৰাই ল্যাব হয় আৰু মাই ওয়ার্ক ইজ কমপ্লিটলি ওয়েট ল্যাব বেসড সো তেতিয়া যেতিয়া মই ভাবিলো যে থ্ৰু আউট দ্য থিসিস যেতিয়া মই কৰিছো তেতিয়া মই ভাবিলো যে গোটেই জীৱনটো হয়তো মই এটা ল্যাবত কনফাইন থাকি টেষ্ট টিউব কেমিকেলছ লগত থাকি মই সাগে নোৱাৰিম মই গোটেই লাইফটো obviously some choose to be a part of it কিছুমান মানুহৰ ৰিসাৰ্চ টুৱে তেওঁলোকৰ পুৰা লাইন হয় স্কলাৰ টুৱে তেওঁলোকৰ পুৰা লাইন হয় বাট মই গম পালো যে মোৰ কাৰণে দিস প্ল্যান was not cut out সো এতিয়া ভাবিছো মই এইটোৱে ৰাইট টাইম এইটোতে মই এৰি দিব লাগিব কাৰণ পাছলৈ যদি মই পাৰ্সু কৰি থাকো আৰু মই যদি ডিসস্যাটিসফাইড থাকো তে ইট won't yield anything সো তেতিয়া মই ভাবিলো যে মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট কৰি লওঁ তাৰপিছত I will go completely into that line so he তেতিয়া গ্ৰেজুৱেচনৰ পৰা first thought he গ্ৰেজুৱেচনত আহিছিলে but it translated into action post masters okay এতিয়া যেতিয়া ফাৰ্স্ট স্টার্ট কৰিছিলা তেতিয়া what was the first steps that you took like was this your first attempt to clear কৰিছিলা so what was the first steps that you had started in the beginning of your journey which you think looking back if you look back তেতিয়া you think that হেতুৱে define your entire success so আমাৰ মই 2019 ত পাস আউট হয় তাৰ পিছত তো কোভিডৰ ওয়েভ টো আহিলে so আমাৰ
notification ওলাইছিলে 2020 I think September মানত notification ওলাইছিলে so since more family background কোনো নাছিলে এটো লাইনৰ civil service লাইনৰ আৰু মোক গাইড কৰিব পৰা তেনেকুৱা কোনো নাছিলে normal guidance খিনি parents দিয়ে but যেটা exam oriented এটা guidance লগা হয় so baseline টো কাৰণে মই ভাবিলো যে এটা কোচিং বা কৰবাত কৰা জৰুৰী হয় so ডিব্ৰুগড় এখন small সৰু এখন coaching institute আছে তাতে মই induct হলো তাতে actually এটা 1 year course asile but since the whole covid episode happened so it was cut short to around 4 to 5 months so but I believe je mo jikhini mane foundation ta lage hetu he coaching to dile mo karon hetu nothoka hole I would have been a fish in the ocean ma ki poribo lage ki poribo na lage hetu janibole differentiate kobla okman dictar hol and previous year question analysis ebla kobole bhal kintu nije jodi koribole ja okman time consuming hoy impossible bhi amar obviously nako karon there are many people who have done that by to nijor side by side job kori hu clear korise so to each their own mu karone hetu plan ma bhal boli bhabli so I pursued that so teneke coaching to kora pasot jete baseline ta pai gelu taisot to tumar covid hol to so hekane coaching to bon kori dia hol online mode shift hol in online mode shift hol okoma dynamics to change ho jay so basically jete shift ho gol online mode that after that post there it was self study so if self studied সবতকে ইম্পৰ্টেন্ট এটা কথা আছে মই যে কলো জি পঢ়িব লাগে এটো জানিব লাগে কিন্তু কি পঢ়িব নালাগে হেতু জানাটো আৰু বেছি ইম্পৰ্টেন্ট কাৰণ যদি বিগ চাংক অফ ইয়োৰ টাইম যদি হেতুত গুছি যায় বাকিখিনি কাৰণে অলপ দিগদাৰ হৈ যায় সো ফাৰ্ষ্টত তো তোমাৰ গুটে টাইম শিডিউল এটা লাগিবই মই নকওঁ যে 12 ঘণ্টা 13 ঘণ্টা পঢ়িব লাগিব বাট whatever work hours you put into it it is a fruitful হোক সো তেনেকে নিজৰ কাৰণে কাট আউট এটা প্ল্যান নিজে বনাই ল'ব লাগে কাৰণ কোনোবাই কৈছে 10 ঘণ্টা পঢ়িছ বুলি তুমি পঢ়িব লাগিব তেনেকুৱা কথা নহয় 3 ঘণ্টা পঢ়িও খুব ভালো হৈ যাব পাৰে কেতিয়াবা সিলেবাস তো থৰকে যোৱাটো খুব ইম্পৰ্টেন্ট আমাৰ টাইমত সিলেবাস ঠিক আছে চেঞ্জ হৈছিলে so UPSC যেটো প্যাটার্ন হয় হেতু আমাৰ টাইমত আহিছিলে and you had optional also we had options so we had total 8 papers ছটা GS papers আৰু দুটা optional papers আছিলে আৰু আমাৰ ইন্টাৰভিউ মাৰ্কস তো বেছি আছিলে এতিয়া তোমাৰ optional কি আছিল মোৰ sociology আছিল sociology so তেতিয়া আমাৰ 275 marks asle interview এতিয়া 180 বুলি মোক কোৱা হৈছে so তেনেকে গুটে process to হৈছিলে বাকি যিখিনি study materials বা যিখিনি standard textbook material হেখিনি সবতে I think সবতে almost একে হয় বাকি তুমি কেনেকে কাট আউট কৰা তুমি কোনটো বস্তু strategy ললে তোমাৰ কাৰণে ভাল হ'ব কোনটো strategy তোমাৰ কাৰণে work নকৰে হেতু নিজৰ ওপৰত অলপ পঢ়িলেহে গম পা যাব for initially মই কাৰণ প্ৰথমতে current affairs ৰ কাৰণে খুব নিউজপেপাৰ পঢ়িছিলো নিউজপেপাৰ পঢ়ি পুৰা নোট বনাইছিলো 3 মাহ মান হে প্ৰেক্টিস টু গোল বাট ফাইনালি আই ৰিয়েলাইজ মই নোটস বনাইছো মই কিটা ঘুৰি পিনি যোৱা নাই নোটস খনলে পঢ়া নাই কে সো মই এৰি দিলো মই কাৰেন্ট এফেয়াৰ্স নিউজপেপাৰ পঢ়া বন্ধই কৰি দিলো ইটস আ গুড প্ৰেক্টিস নিউজপেপাৰ এডিটৰিয়েল পাৰ্ট টু পঢ়িছিলো মই কিন্তু মই কাৰেন্ট এফেয়াৰ্সৰ কাৰণে একেবাৰে নিউজপেপাৰ ৰিলাই নকৰিছিলো কাৰণ মই নাজানিছিলো টেকনিকটো সো মই কমপ্লিটলি ম্যাগাজিনস বা ম্যাগাজিনস হলে শিফট কৰি দিছিলো কাৰেন্ট এফেয়াৰ্সৰ কাৰণে বাট কিছুমানে পেপাৰ পঢ়িয়ে তেওঁলোকৰ ভাল হৈছে তো নিজৰ নিজ টু আইডেন্টিফাই কৰিব লাগিব যে এটো মোৰ প্লাস হয় এটো মোৰ মাইনাস হয় এখিনি স্টার্টিংত আইডেন্টিফাই কৰিব লাগিব জেনাৰেলি এটো এক্সামত ঘপকে মানুহ হুমাই দিয়ে না এসপিৰেন্ট ট্যাগটো লাগি যায় কিন্তু কোট হেডি হুমাইছে এটো দ্যাটস আ ডিফারেন্ট মানে স্টোরি অল টুগেদাৰ সো অলপ হাদি চিন্তি এত হুমাই যোৱা ভাল হয় মই ভাবো আৰু পেশেন্স তো বহুতে দৰকাৰ পেশেন্স নাথাকিলে এটো গুটে জাৰ্নিটো এনেকুৱা মানে আপস এন্ড ডাউনস তোমাৰ প্ৰিলিমছ কেতিয়াবা ভাল হ'ব কেতিয়াবা বেয়া হ'ব মেইনছ কেতিয়াবা যিমান এক্সপেক্টেশনস লৈ যাব ফুল কনফিডেন্স যাব বাট যেটো প্যাটার্ন আহিব একোৱে হয়তো ভাবিব নোৱাৰিলা ব্ল্যাঙ্ক এইটো আহিলা সো এনেকুৱা বহুতখিনি হৈ থাকে সো পেশেন্স টু লাগিব পারসিভারেন্স টু লাগিব এক্সামটো গুটে সিন্স অপশনালৰ কথা এটা উলালে সো হেকাৰণে মই মানে সিন্স মেনি অফ देम आर এসপাইৰিং টু বি UPSC এসপিৰেন্টস অলসো সো হেতু এটা হেতৰ প্ৰবলেম হয় যে অপশনালখন কেনেকৈ সিলেক্ট কৰিব লাগে সো you were in a science background you came from a science background তাৰ পিছত how did you choose sociology মানে হেতু process to অকমান can you just walk us through generally এটা notion বুলি নকম এটো এটা standard হয় science subject ললে তোমাৰ scoring টো অকমান কমতি হয় এটো that's a known fact যদি বলে তোমাৰ whole টো বহুত বেছি ভাল subjective but that's a different matter but মই মোৰ কাৰণে তিনটা সাবজেক্ট মই সৰ্ট আউট কৰি লৈছো এটা হল পলিটি এটা আছে ইন্টাৰনেশনাল ৰিলেশনস আৰু এটা সোশিয়োলজি সো ইন্টাৰনেশনাল ৰিলেশনস টু পলিটি টু মই ফাৰ্স্টলি হেতুৱে that was what I was leaning towards but যেতিয়া প্ৰিভিয়াস পেপাৰ এনালাইজ কৰিলো তেতিয়া ইমান মানে ৰিভিউজ পালো তাতে গম পালো যে পলিটি টু লাষ্ট প্ৰিভিয়াস ইয়াৰ মানে তোমাৰ প্যাটাৰ্ন টু বহুত আনস্টেডি মানে ক'ব নোৱাৰে কি হয় আৰু ইভেন মাৰ্কিং সিস্টেমটো খুব আনস্টেডি আছিল
সো হেতু মই নললো পলিটি ইন্টাৰনেশ্যনেল ৰিলেশনছ একেলগে আছে আৰু এটা আছে এডুকেশ্যন এডুকেশ্যনটো মই চালো অলপ ফাৰ্ষ্ট মেটেৰিয়েলখিনি অলপ চালো মই ইন্টাৰেষ্ট নাহিলে মোৰ সাবজেক্টটোৰ ওপৰত এডুকেশ্যনটো এনে স্কোৰ কৰিবলে ভাল বুলি কয় বহুতে আৰু ক্লিয়াৰ হৈ যায় এডুকেশ্যনটো আই থিংক সো অকল APSC তে আছিলে তাতে নাছিলে ন UPSC মই কমপ্লিটলি APSC তে পঢ়িছিলো সো এডুকেশ্যনটো মই ইন্টাৰেষ্ট নাপালো সো মই হেতু এৰি দিলো বাকি পলিটিলৰ এটা ভাল আছিল যে সাবজেক্ট ম্যাটাৰটো বহুত কোৰিলেট হৈ যায় অলপ কাৰণ জিএস পেপাৰ আৰু পলিটি বহুত কোৰিলেটেড হয় তো কিন্তু সিন্স ফ্লাকচুৱেটিং আছিলে আৰু মই ৰিস্ক বা চান্স ল'ব নিবিচাৰিছিলো সো মই হেতু এৰি দিলো সোশিয়োলজি মই চালো সোশিয়োলজি I found it interesting পুৰা সোসাইটাল ম্যাটাৰ লগত ৰিলেটেড হয় অলপ জিএস লগত ৰিলেটেড হয় সিলেবাসটো অকমান কম হয় সিলেবাসটো অলপ কনসাইজ হয় কাট আউট হয় যি তোমাৰ প্ৰিভিয়াস ইয়াৰ পেপাৰ পাতে মই হেবলাকৰ ভিতৰতে আহিব অবভিয়াসলি ডাইৰেক্ট কোৱেশ্চনছ নিদিলো অলপ মডিফাইড হয় হেতু যাব সো গোটেইখিনি এনালাইসিস কৰি পিনি মই ভাবিছো দিস ইজ দ্য বেষ্ট সাবজেক্ট দ্যাট আই নিড টু অকল মোৰ কাৰণে হেতু আছিলে বাকি সব কাৰণে নিজৰ নিজৰ বেলেগ বেলেগ হিষ্ট্ৰী বহুতে লৈছিলে কাৰণ হিষ্ট্ৰী ললেতো জিএস লগত বহুতখিনি এটা বিগ চাংক এটা কোইনসাইড হৈ যায় কিন্তু তুমি বাকি জানিব লাগিব যে হিষ্ট্ৰী কোৱেশ্চনো অলপ মানে ক্ৰিটিক্যালি সেট হয় if you have the confidence that you can go forward with it then sure so after you got into like after you cleared prelims like you said that you went for current affairs magazines and you cleared prelims mains or কাৰণে কেনেকুৱা ধৰণৰ approach মানে এতিয়া বৰ্তমান যেকে mains আহি আছে so a lot of aspirants would also who are watching online also would also like to know what should be the approach for mains and what was your approach like did you study for prelims first prelims পঢ়ি পেলাই তাৰপিছত mains পঢ়িছিলা নে beginning of mains oriented হৈ পেলাই you had gone forward initially pura prelims based asile first 4-5 months মই অকল prelims কাৰণে পঢ়িছো but last of all বুজি পালো যে একেবাৰে যদি অকল প্ৰিলিমছ ওৰিয়েন্টেড হৈ থাকে পাছত কাৰণ বেছি টাইম পিৰিয়ড দি দিয়ে প্ৰিলিমছ আৰু মেইনছত সো অলপ হলেও তো নিজৰ স্কিলছ বিলাক ব্ৰাছ আপ কৰিব লাগিব সো মই লাষ্টৰ ফলত অকমান তোমাৰ ধৰা প্ৰিলিমছৰ এমাহ বা দুমাহ আছে তেতিয়া মই অলপ মানে আনসাৰ ৰাইটিং অলপ প্ৰেক্টিছ কৰিছো বাট মই মক টেষ্ট কেতিয়াও দিয়া নাই মক টেষ্ট হক বা আনসাৰ সিৰিজ টেষ্ট সিৰিজ সেইবিলাক কেতিয়াও দিয়া নাছিলো হেতু পইণ্টত মই কনফিডেন্ট নাছিলো তোমাৰ যে কনফিডেন্ট দেন গো হেড উইথ ইট বাট মই ভাবিছিলো যে মই যদি দিও মক টেষ্টটো মই যদি আনসাৰটো লিখিব নোৱাৰো এটা ডিমৰেলাইজেচন আহি যাব নিজৰ পাৰ্সোনালিটি লগত চাইছে ষ্ট্ৰেটেজি সবৰে ন সো মোৰ কাৰণে হেতু আছিলে সো মই হেতু দিয়া নাছিলো বাট প্ৰিপাৰেচনটো মই হে মেইনছৰ হে তোমাৰ প্ৰিলিমছৰ এমাহ বা দুমাহ হিমান থাকপাৰে স্টাৰ্ট কৰিছিলো বাট অপচনেলটো মই কমপ্লিটলি মেইনছৰ পাছতহে স্টাৰ্ট কৰিছো অপচনেল মই 1.5 months দিছো অপচনেল আচ্ছা বাট ইউপিএসসি কাৰণে দ্যাট ওন্ট ওয়ার্ক কাৰণ এটা ভাস্টো হয় আৰু প্যাটাৰ্নও বেলেগ সো এটো অলপ আগপা স্টাৰ্ট কৰা ভাল আৰু মানে মেইনছৰ কাৰণে কেনেকে how did you target the মানে স্পেশালি জিএস পেপাৰস কিখন how did you target it like did you make notes for it or what were your sources sources to eta to internet because internet is a plethora of knowledge me every kind of query you just need to feed into the internet tomar kiba ta to diboy baki sources ma bahut limited rakhisu moi bahut kitab ba bahut source bahut beleg test series eblak loa naslu moi concise rakhisu pura or even my notes writing moi hetu bahut komti rakhisu karon jita exam material die coaching institute pa hok ba kinibole poa hok moi tat add on korisilu হেখিনি বস্তু আকৌ নোটবুকত লিখি হেখিনি মই কৰা নাছিলো কৰিব পাৰে মনত ৰাখিব কাৰণে বহুতে লিখে তেনেকে বাট মই কৰা নাছিলো জাস্ট এড অন ধৰা যে কিবা হ্যাপিনেস ইনডেক্স এটা কবাত পাইছো কিবা লগত কান্ট্ৰি লগত ৰিলেটেড বাট তাৰ সাইটতে লিখি থওঁ তেনেকা বা ষ্টেটিষ্টিক্স বিলাক আৰু ষ্টেটিষ্টিক্স বুলি কথা কওঁতে যে ৰেংকিং ষ্টেটিষ্টিক্স আই হেভিলি ৰিলাইড অন দোজ কাৰণ মই ভাবিছিলো সেই বস্তুখিনি এনেকুৱা যে যিকোনো মেটাৰৰ যদি কুৱেশ্যন সুধে তুমি সেই বস্তুখিনি টানি আনিব পাৰা যে হেলথ ৰিলেটেড কিবা কনসেপ্ট হল এখিনি সময় দিব পাৰা ডাটা ষ্টেটিষ্টিক্স পাৰ্সেন্টেজেস দেন ৰেংকিংস অফ দ্য কান্ট্ৰিজ সেই গুটেখিনি মই বহুত মানে কনসলিডেটেড কৰি ৰাখিছিলো যে হেলথ সেক্টৰ কাৰণে বেলেগ এটা ইকোনমি সেক্টৰ কাৰণে বেলেগ এটা তেনেকে মোৰ কাৰণে আই থিংক হেতু মোৰ কাৰণে মেইনছত বহুত কাম আহিলে বিকজ মোষ্ট অফ দ্য মেইনছত যেটা আনসাৰ লিখা হয় ন তুমি জেনাৰেলি কয় যে মেইনছত আনসাৰ লিখিলে মানুহে মাথাই দি নিলিখে হাতে দিহে লিখে তোমাৰ হাত কলমটো যোনফালে যায় মানে যদি তোমাৰ সেই বস্তুখিনি ৰেডি থাকে যিকোনো প্যাটাৰ্নে হক তুমি হেতু হুমাই পিনি গুটে আনসাৰটো মানে টানি আনিব পাৰা যেটো কোৱেশ্চন মেইন যেটো মেটাৰ হয় তালে টানি আনিব পাৰা what was your approach for the ethics paper ethics paper যেটো 20 marksৰ practical যেটা কোৱেশ্চন থাকে মই হেইটা ফোকাস দিছিলো because case studies গিটা
এতিয়া 20 মাৰ্কছৰ হয়নে না মই গম নাপাওঁ কিন্তু আমাৰ টাইমত 20 মাৰ্কছৰ আছিলে এটা আই থিংক আমাৰ টাইমত 7টা মান আহিছিলে চাগে কেছ ষ্টাডি তেনেকা আৰু সেই 20 মাৰ্কছটো বিগ চাংক হয় সো থিয়ৰি পাৰ্টটো তোমাৰ এখন ষ্টেণ্ডাৰ্ড এথিক্সৰ কিতাপ নামটো পাহৰিলো এখন এথিক্সৰ কিতাপ আছে লেক্সিকন সেইখনতে সব পায়ে যায় গোটে টাৰ্মছ বিলাক গোটে পায়ে যায় বাট কেছ ষ্টাডি বিলাক যদি ভালকে ষ্টাডি কৰি এনালাইজ কৰি অলপ টাইম লৈ যদি লিখিব পৰা যায় বাকি থিয়ৰি পাৰ্টটো how did you analyze like did you এটা ফ্ৰেমৱৰ্ক এটা ৰাখি থৈ দিছিলা নে যে এইকিটা এনেকুৱা ধৰণৰ কেছ ষ্টাডিজ আহিলে মই এইটো কোট ইউজ কৰিম বা এনেকুৱা এক্সাম্পলস ইউজ কৰিম তেনেকুৱা ধৰণৰ কে সেগ্ৰিগেট কৰি এটা ষ্ট্ৰাকচাৰটো বনাই ল'ব লাগে সো ষ্টাৰ্টিংত তুমি ধৰক ষ্টৰী এটা দিয়ে ষ্টাৰ্ট কৰা বা এটা কোড দিয়ে ষ্টাৰ্ট কৰা ষ্টাৰ্টিংটো সদায় হ'ব লাগে ৰেডি বাট সব আনসাৰটো ৰিপিটেটিভ হ'ব নালাগে because এক্সামিনাৰ এট দা এন্ড অফ দা মোমেন্ট মানে এক্সামিনাৰ চকুত যোনটো পৰে হেতুতে মাৰ্কস উঠে সো সব ষ্টাৰ্টিংৰ অলপ বেলেগ বেলেগ হ'ব লাগে আৰু কিছুমান ৰিয়েল লাইফ এক্সাম্পল ইন হ্যান্ড হ'ব লাগে মাইথলজিক্যাল এক্সাম্পলস বেসিক্যালি এনিথিং দ্যাট ক্যান অ্যাট্ৰাক্ট দি অ্যাটেনশন অফ দি এক্সামিনাৰ আৰু সব যদি বস্তু একে লিখিয়া থাকে মানে থিয়ৰি পাৰ্টটো সবে ৰিপিটেটিভ একেখিনিয়ে লিখিব তো হোৱাট উইল মেক ইয়োৰ আনসাৰ ষ্টেণ্ড আউট সেইখিনি তুমি নিজে অলপ মানে ৰেডি থ'ব লাগিব নোটছ বা কিছুমান বেলেগ বেলেগ ফ্যাক্ট হেবলা ৰেডি থ'ব লাগিব যাতে এইটো লিখিলে যে এইটো কিবা এটা লিখিছে তুমি বেলেগে লিখা নাই তেনেকে চকুত পৰাকে তেনেকে এথিক্স পেপাৰটো তেনেকুৱা আছিলে আমাৰ এথিক্সৰ জেনাৰেলি ইমান বেছি ট্ৰেইন কৰা নহয় এইটো কমপ্লিটলি আই থিংক গোটেই প্ৰচেছটো এক্সামিনেশ্যন বা প্ৰিপাৰেশ্যন প্ৰচেছটো এনেকুৱা তুমি যদি প্ৰিপাৰেশ্যন কৰি থাকা তুমি ইনিশিয়ালি ষ্টাৰ্ট কৰোতে যোনটো এটা মানুহ থাকা বাই দ্য এণ্ড অফ দ্য টাইম ইউ দ্যাট পাৰ্চনেলিটি চেঞ্জেছ সো এনিৱে তোমাৰ এটা মৰেল এটা কম্পাছ এটা মৰেল এটা ইন্টিগ্ৰিটি এক্সামটোৱে আই থিংক সেট কৰি দিয়ে মই এইটো ভাবো the preparation যদি ভালকে কৰা যায় তেতিয়া হলে অটোমেটিকলি হে পাৰ্সনালিটি টু টুৱাৰ্ডছ এথিক্যাল ষ্টেণ্ডাৰ্ডছ আহি যায় সো হেতু তেনেকে এতিয়া বহুতৰ প্ৰবলেম হয় লাইক মোৰ বহুত ষ্টুডেন্টস যোনে অলৰেডি দিছে APSC তেওঁলোকে কিছুমানে ক্লিয়াৰ কৰিছে বাট কিছুমানে যোনখিনিয়ে ক্লিয়াৰ কৰা নাই বা বাৰেপতি দি আছে সিহঁতৰ মেইন প্ৰবলেম হয় এছে পেপাৰখন essay if they have scored a certain marks it's very difficult for them to increase that mark so how was your approach towards essay like because এখন essay থাকে না এখন philosophical essay এখন দিয়ে এখন GS type essay এখন দিয়ে so what was your approach towards essay paper and did you practice essay writing before going to the exam or direct exam on গৈ লিখিছিলা তোমাৰ approach কেনেকুৱা আছে প্ৰেক্টিছ মই খুব লিমিটেড কৰিছিলো কি মই 5টা মানে essay লিখিছিলো but then মই একো পাৰ্টিকুলাৰ টপিক বা ট্যাগলাইন লৈ লোৱা নাছিলো মই এনেকে প্ৰিপেয়াৰ কৰিছিলো যেনেকে যদি হেলথ ৰিলেটেড কিবা আহে লাগিলে দ্যাট ইজ ইভেন এ কোট অৰ স্ট্যাটিষ্টিক এটাই হওক মই গোটেইখিনি লিখিব সো এটা হেলথৰ কাৰণে আছে এটা ইকোনমি ৰিলেটেড এটা আসাম ৰিলেটেড তেনেকে মই সেগ্ৰিগেট কৰি লৈছিলো ফিলসফি এছে ব্লা কেনেকে টেকল কৰিছিল ফিলসফি এছে মই প্ৰেক্টিছ কৰা নাছিলো টু বি ভেৰি অনেষ্ট কাৰণ হেতু মোমেন্টত তুমি জি দিয়ে তাৰ লগত কোৰিলেট কৰি ৰাখিব লাগিব বাট দেন এগেইন যদি তোমাৰ বস্তুখিনি অলপ কনসেপ্টখিনি ইন হ্যান্ড থাকে তো তুমি টানি আনিব পাৰা এন্ড আই গট লাকি মোৰ এছে পেপাৰ স্কোৰিং বহুত ভাল হৈছিল আই থিংক টোটাল মাৰ্কস 250 নে 275 কিবা আছিল আই স্কোৰ 205 তো মোৰ কাৰণে হেতুৱে বহুত উঠাই দিছিল মোক এন্ড প্লাস মোৰ ইন্টাৰভিউ পাৰ্টটো ইন্টাৰভিউ তেতিয়া আমাৰ 275 আছিল আই স্কোৰ 195 সো হেগিটা পেপাৰে মোৰ বহুত তালমেলটো মানে খুব ভাল কৰি দিলে okay so এতিয়া I would come to your after getting selected junto experience so where was your training it was in Nepal so common training to become like how rigorous was it and what should they expect who are wanting to get into APS what should they and was APS your first preference or ACS the first APS second preference okay so what was your experience common routine to kobo pariba niki যেতিয়া এক্সামৰ ৰিজাল্ট আহিছে যেতিয়া APS ৰ নামটো দেখিছো টু বি ভেৰি অনেষ্ট তাৰ পাছ এক্সামৰ পাছত কি হ'ব এটো ফেত আমি ভাবা না যায় আমাৰ মেইন মোটিভ থাকে এক্সামটো ক্লিয়াৰ কৰিব লাগে প্ৰিলিমছ ক্লিয়াৰ কৰিব লাগে মেইনছ ক্লিয়াৰ কৰিব লাগে ইন্টাৰভিউ ক্লিয়াৰ কৰিব লাগে দ্যাট ইজ দ্য এন্ড তাতে আমি ৰখি যাওঁ তাৰ পাছত কি হ'ব আমি একো গম নাপাওঁ সো ইনিশিয়ালি আমাৰ এটা ইন্ডাকশন ট্ৰেইনিং সেশন আছিল এটো আমাৰ এভৰি কাডাৰ লগতে হৈছিল ACS APS তোমাৰ BDO লেবাৰ ইন্সপেক্টৰ গুটেখিনি একেলগে হৈছিল 15 ডেজৰ এটা ট্ৰেইনিং আছিল 15 ডেজৰ ট্ৰেইনিং হোৱাৰ পিছত আমাৰ অকল APS ৰ বেচটো অকল আমাৰ বুলি নহয় এভৰি APS বেচৰ এটা 1 ইয়াৰ এটা বেসিক ট্ৰেইনিং হয় দ্যাট ইজ ফিজিক্যাল প্লাস তোমাৰ ইটো পাৰ্টটো থাকে তোমাৰ সো সেই ট্ৰেইনিংটো জেনাৰেলি PTC পুলিচ ট্ৰেইনিং কলেজ এতিয়া which is currently known as LBPA
লাচিত বৰফুকন পুলিচ একাডেমি তাতে জেনাৰেলি হয় দেৰগাঁৱত হয় নহলে এইটো নেপাত হয় which is নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমি সেইটো মেঘালয়ত আছে উমছাওত আছে so আমাৰ বেচটো it was the second batch of APS batch যোনে তাত ট্ৰেইনিং হৈছিলে তাৰ আগত 2015 batch ট্ৰেইনিং হৈছিলে তাতে so dynamics of both the institutes are a tad bit different তাতে নেপাত ফিজিক্যাল ট্ৰেইনিং বহুত বেছি ৰিগাৰাস হয় আৰু ইয়াতে তোমাৰ বেছি তোমাৰ ল পাৰ্ট বা প্ৰেক্টিক্যাল পাৰ্টটো বাট পিটিসিত বেছি দিয়া যায় সো সব দুইটাৰ ইনস্টিটিউটৰ নিজৰ নিজৰ প্ৰ'জ কনস থাকে মই পাৰ্সোনালি সিন্স নেপাত কৰিছো আই ক্যান অনলি স্পিক ফৰ দ্যাট সো তাতে আমাৰ শিডিউল বহুত টাইট শিডিউল আছিল আৰু মেন্টালি এন্ড ফিজিক্যালি বহুত বেছি ড্ৰেইনিং আছিল সঁচা ক'ব গ'লে এটা এটা ৰাইফেল আমি জীৱনত কেতিয়াও দেখিয়ে পোৱা নাই তেনেকুৱা ৰাইফেল লৈ পিনি পুৰা এমিউনিশন এটায়াৰ ড্ৰিল বুটস যেটো আমাৰ এমিউনিশন বুটস আছে তাত তোমাৰ গজাল মাৰি থোৱা থাকে 12 to 21 তাত গজাল থাকে সো ইটস ভেৰি হেভি তা ড্ৰিল বুটস জুৱে 3 কেজি মান হ'ব তাৰ ওপৰত গুটে কেমোফ্লাজ ইউনিফৰ্মটো থাকে তোমাৰ ৰাকসেক থাকে ৰাকসাটত বস্তু থাকে সো ৰাইফেলটো থাকে এটা এসএলআৰ ৰাইফেল থাকে ৰাইফেলটো বহুত ওজন 7 কেজিছ মান হ'ব হেতু আমি পিন্ধিব লাগে হেতু পিন্ধিবনে আমি ধৰা 3.2 কিলোমিটাৰছ আমি আপ এন্ড ডাউন কৰি এটা টাইম পিৰিয়ড এটা দি দিয়া ধৰা 20 মিনিটত তুমি 3.2 কিলোমিটাৰছ আপ এন্ড ডাউন কৰিবা সো that is just one of the activity এটো আমি FPT বুলি কৈছিলো সো যেদিনা আমাৰ FPT আছে বুলি বলে গম পা কাইলে ৰাতি পা FPT আছে আমাৰ ৰাতি কাৰো টোপনি নধৰে মানে একচুয়ালি এটো কিবা সাইকোলজিক্যাল এটা টেৰৰ টাইপৰ থাকি যায় আমাৰ কাৰো টোপনি নধৰে বিকজ সেই যেটো দৌৰি থাকোতে যোনটো অৱস্থা হয় মানে হেতু আমাৰ খুব মনত পৰে সো তেনেকুৱা কিছুমান আছিলে বাকি তাতে ড্ৰিল পাৰ্টটো বহুত ৰিগাৰাস হয় তাতে ফিজিক্যালটো তাত বহুত বেছি ৰিগাৰাস প্লাস গুটে টেৰেইনটো নেপা সিন্স ইটস আ হিলি এৰিয়া আপ এন্ড ডাউন থাকে একো ট্ৰান্সপোৰ্টেশনৰ একো জৰিয়া নাই তুমি ভৰি জুৰেৰে সবলে যাব লাগিব তাতে আমাৰ এনেকুৱা আছিল উইকলি এবাৰ মাৰ্কেটত যাব দিয়ে কিন্তু আমাৰ সব ক্যাম্পাছৰ ভিতৰ দে আমাৰ 1 ইয়াৰ আমাৰ ক্যাম্পাছৰ বাহিৰৰ পৰা ওলাব দিয়া নাছিলে অকল আমাৰ এটা মিড টাৰ্ম ব্ৰেক হয় হেতুত আমি এসপ্তাহ কাৰণে ঘৰ আহিব পাৰো জাস্ট হেতুৱে বাকি তোমাৰ বলে কিবা ইনজুৰি হৈছে তেতিয়া কবাত দেখাব যাব পাৰা বাট ইউ উইল হেভ টু কাম ব্যাক সো 1 ইয়াৰ এটা কন্ট্ৰোল এটা এনवायरमेंट ৰখা নিচিনা তো আমি যদি মাৰ্কেটটো যাব কয় আমাৰ ক্যাম্পাছৰ ভিতৰতে মাৰ্কেট আছে বাট তালে যাবলৈও 3 কিলোমিটাৰ খোজ কাঢ়িবলৈ বা 5 কিলোমিটাৰ তো আমি নাযাইছিলো মানে তেনেকুৱা কিন্তু এতিয়া ভাবিলে ভাল লাগে তেতিয়া খুব মানে খং উঠিছিলে বা বহুত কষ্ট হৈছিলে বাট এতিয়া ভাবিলে যে ট্ৰেইনিং পিৰিয়ড ইজ দা বেষ্ট পিৰিয়ড গুটে ব্যাচটো একেলগে থাকে এতিয়াতো সব বেলেগ ডিস্ট্ৰিক্ট how many of you were in your batch কিমান আমাৰ 68 আসলে DSP তাৰ ভিতৰত আমাৰ দুজনৰ অলপ ইনজুৰি হল তো তেওঁলোক RTU বুলি কও আমি ৰিটাৰ্ন টু ইউনিট বুলি কও আমি বাহিৰৰ ষ্টেটছৰ আছিল নেকি আছিল মিজোৰামৰ আছিল 8 জন নাগালেণ্ডৰ আছিল 8 জন বাকি আমাৰ অসম পুলিচৰ SIs খিনি আছিল তো আমাৰ গুটে আমাৰ ব্যাচটো 52nd বেসিক কোৰ্স বুলি আমি কৈছিলো আৰু তাতে SIs 300 মান আছিল SIs তো টোটাল আমাৰ 390 400 ৰ ওচৰত আছিল আৰু আছিল বাট সিন্স হেতু টাইমত ADRE ফাৰ্স্ট যেটো পাতিছিল ADRE তো তাৰ ৰিজাল্টত বহুত কিনে পাইছিল আৰু তাত মানে ইমান কষ্ট হৈছিল যে তেওঁলোকে ভলান্টাৰিলি উলাই দিছিল সো 21 জন মান SIs উলাই দিছিল তেতিয়া So after the training you joined where was your first posting probation asile মোৰ নলবাৰীত আছিল I was there for 1 year so নলবাৰী পিছত ইয়াত direct পাই গলা so what মানে I would like you to share some experiences যে যেনেকৈ তুমি কলা যে আমি সবে ভাবি থাকো যে প্ৰিলিমছ দিব লাগে মেইনছ দিব লাগে ইন্টাৰভিউ দিব লাগে ক্লিয়াৰ কৰিব লাগে তাৰ পিছৰ লাইফটো কথা ইমান নাভাবে কোনো বাট তাৰ পিছত যে ট্ৰেইনিং খিনি থাকে ট্ৰেইনিঙৰ পিছত যে জয়নিং হয় প্ৰেক্টিকেল একচুৱেল সাৰ্ভিসত সোমোৱা যায় তেতিয়া কেনেকুৱা ধৰণৰ এক্সপেৰিয়েন্সেস থাকে লাইক I would like যদি তুমি share কৰা like they might get to know what is the glimpse inside such a rigorous service একদম ইনিশিয়ালি মই এটা কথা কও I think এই এক্সামটো মানুহে বহুত গ্লোৰিফাই কৰে বহুত টান এক্সাম বহুত কিবা এটা হৈ কিন্তু ইমান একো টাফো নহয় বস্তুটো আৰু ইমান একো তুমি এক্সামটো যদি পাস কৰা তুমি কিবা এটা বহুত বেছিও কিবা এটা মানে বেলেগ এটা লেভেললৈ নোযোৱা তুমি মানুহে হয় তুমি আলটিমেটলি তুমি সোসাইটিতে থাকিব লাগিব কিন্তু এই কথাটো বহুতে পাহৰি যায় বা ষ্টাৰ্টিংত বহুতে এটো নাভাবে সো হেতু ভাবি যদি তুমি এক্সামত সোমাইছা যে মই এটা ষ্টেটাস পাম এটা কিবা এটা বহুত অথৰিটি পাম হেতু ভাবি যদি এক্সামত সোমাইছা then that will be a wrong direction to take মই হেতু ভাবো So etu eta job hisabe tumi train korbo nwara because it's a 24/7 job
কাৰণ ইয়াতে কোনো আমাৰ টাইম শিডিউল নাথাকে মই যেতিয়া মাতিব পাৰে ৰাতিও মাতিব মোৰ স্যাটাৰডে সানডে একো নাই মই ইভেন হেদিনা যেতিয়া তেওঁ ফোন কৰিছিলে মই তেওঁক কৈছো মই তেতিয়া ৰাতি চাকি 8:30 9টা মান বাজছে আই ওয়াজ ষ্টিল ইন অফিস সো তেনেকুৱা কোনো টাইম শিডিউল নাথাকে সো তুমি অকল জবটোৰ গ্লোৰিফিকেশনটো চাইবনি জবটো নহমাবা চাকৰিটো নহমাবা এটা এজ এ সাৰ্ভিস যদি চোৱা তেতিয়া কিন্তু এনজয় কৰিবা সাৰ্ভিসটো সো কিছুমান স্যাক্ৰিফাইসেস থাকিব আৰু পুলিচটো মই অকল পুলিচৰ কথা কম কাৰণ মই হেতুত আছো it is kind of a thankless job তুমি লাগিলে 10টা ভাল কামে কৰা কথাটো ফোকাসত নাহিলে কিন্তু এটা যদি বেয়া কাম কৰা হেতু ফোকাসত আহিব তুমি এটা ইউটিউব ৰীল বা ভিডিও ফেসবুক ভিডিও কেতিয়াও পুলিচৰ মানে প্রোস বা খুব কমকে দেখিবা লাইক whatever the matter is মই সব পুলিচ ভাল বা তেনেকা কব না যাও কিন্তু it is a thankless job that is মানে it's a given or it is thankless job তো তাৰ মাজত যদি তোমাৰ উপৰ ডিপেন্ড কৰে if you really have the drive to help the people in need কাৰণ যেতিয়া এজন বয়সস্থ মানুহ তোমাৰ লগত এটা মেটেৰিয়েল লৈ আহে বহুত ডাঙৰ কিবা নহব পাৰে বাট তেওঁ হয়তো বহুত এটা গুণৰে হয় কিয় চেইনে আছিলে যেটো অকল সম্পত্তি তেওঁৰ হেতুৱে আছিলে তুমি তেনেকুৱা এটা প্ৰবলেম যদি এটা আনি পিনি হয় তুমি যদি এটো সলভ কৰি দিবা যেটো এটা স্যাটিসফ্যাকশন হে দ্যাট ইজ অফ আ ডিফাৰেন্ট লেভেল আৰু মই ভাবো তুমি লাগিলে মানে ডাঙৰ অফিচাৰ হোৱা whenever a person in distress comes to you at least let them sit let them listen to them কি প্ৰবলেম আছে আধা প্ৰবলেম নিটো হেকিনিতে হেক হৈ যায় they just need a listener তেওঁ কোনবাই মন দি কথাটো শুনক হেতু তেওঁৰ কাৰণে বহুত হয় সো আই থিংক হে এপ্ৰোচটো লৈ চাকৰিটো সোমাব লাগে আৰু ক্লিয়াৰ কৰাৰ কথা মই এটা কথা কম যে মানুহে বহুত ইনস্পিৰেশন আৰু মোটিভেশন বিচাৰে কিন্তু এই চাকৰিটো ইমান সৰি এই প্ৰিপাৰেচন ফেজটো ইমান দীঘল যে অকল ইয়াত মোটিভেশন বিচাৰি থাকিলে নহব মোটিভেশন আজি আছে কাইলে নাই মইতো আগতো কৈছো আগত যেতিয়া ক্লিয়াৰ কৰাৰ পাছত কিছুমান ইন্টাৰভিউজ আছে তাতো কৈছো আজিও এটো কথা কৈ যাও বুলি ভাবিছো যে মোটিভেশনটো তুমি আজি কিবা এটা তুমি ভিডিও এটা চাইলা তুমি বহুত ইনস্পায়াৰ হৈ গলা তুমি ব্যাক টু ব্যাক 12 ঘন্টা পঢ়ি দিলা তাৰপিছত বাৰ্ন আউট হৈ গলা দুদিন পঢ়া নাই সো হেতু একো লাভ নাই সো এটা কনস্ট্যান্ট এটা স্টেডি অবভিয়াসলি হৈছিলে এটো সেইকাৰণে মই মানে এটা পইণ্টৰ পাছত মই ভাবিলো যে এনেকে নহব স্টেডি এপ্ৰোচটা ল আৰু হে ড্ৰাইভ এটা থাকিব লাগিব যে মন নগল বল আজি মন যোৱা নাই পঢ়িবলে বাট ইউ শো আপ টু ইট এনিৱে সো হেতু যেটা এটা নিজৰ এটমিক হেবিটস বুলি এখন কিতাপ আছে বহুতে হয়তো পঢ়িছে বহুতে নাইও পঢ়া তো তাতে হে কথাটো বহুত ইনভলভ আছে যে তুমি লাগিলে আজি এখন পেজে পঢ়া বাট এট লিষ্ট শো আপ যে পঢ়া যে যেটো শিডিউল এটা ঠিক কৰিছা হেতু ক্যাৰি অন কৰা সো হে ড্ৰাইভ টু থাকিব লাগিব মোটিভেশনৰ পাছত দৈ থাকিলে নহব আই থিংক এই এক্সামটো মোটিভেশন বেস নহয় এটো একচুয়ালি তোমাৰ পারসিভারেন্স বেসড ইট টেস্টেস ইওর স্কিলস পারসিভারেন্স টু টেস্ট কৰে পেশেন্স টু টেস্ট কৰে বাকি তোমাৰ ওপৰ কথা নিজৰ স্ট্ৰ্যাটেজি লগাই ভালকে ভাল এপ্ৰোচটা লৈ ভাল কিবা এটা কৰিম বুলি সোমাব লাগে আৰু এই এক্সাম সৰি এই মোৰ জব প্ৰফাইল ঘুৰিয়া হলে মই এটা কথা কম যে মৰেল কম্পাসটো আমাৰ সবৰে বেলেগ বেলেগ কিন্তু এই জবটোৱে তোমাৰ মৰেল কম্পাসটো বহুত টেস্ট কৰিব তোমাৰ এটা এথিক্স পেপাৰখন পঢ়িবলে ভাল লিখিবলে ভাল কিন্তু যদি অন ফিল তুমি কৰিব লাগে আইদাৰ ইউ হ্যাভ টু থিংক অফ ওয়ান পারসন অর ইউ হ্যাভ টু থিংক অফ দা মাসেস সো তুমি কোনটো পাল্লা ভাৰী বুলি ভাবা দ্যাট ইজ আপ টু ইউ এতিয়া যেতিয়া এনেকুৱা সিচুৱেচনত যেতিয়া তুমি নিজে হুমাবাগে তেতিয়া তুমি অন দা স্পট কি ডিসিশন লোৱা দ্যাট উইল ডিফাইন দা কাইন্ড অফ পারসন ইউ আৰ সো ইমানখিনি মানে কিবা তোমাৰ ইনস্টেন্সেস আছে নি which you can share নেকুৱা ধৰণৰ এথিক্যাল ডিলেমাত পৰি গৈছিলা এতিয়া ম্যাক্সিমাম টু কেস ৰিলেটেড হয় তো হেকিনি মই শেয়াৰ কৰিব নোৱাৰিম বাট মই নলবাৰীটো যেতিয়া থাকিছিলো তেতিয়া মই বহুত ধৰণৰ বস্তু পাইছো ধৰা তোমাৰ এক্সট্ৰিমিষ্ট এংগেলৰ পৰা হওক বা ক্ৰাইম ৰিলেটেড থাকে হেকিনি ইমান তেনেকে মই ডিসক্লোজ কৰিব নোৱাৰিম no without taking names just xyz কৰি পেলাই তুমি কিছুমান ক্ষেত্ৰ হয় যে এনেকুৱা ধৰা তুমি গম পোৱা যে মানুহটো দুখী নহয় সেই পাৰ্টিকুলাৰ ক্ষেত্ৰত সেই পাৰ্টিকুলাৰ ইনসিডেন্টটো মানে ক্ৰাইমটো কাৰণে দুখী নহয় বাট ইউ নো যে সেই পাৰ্সনটো এজ এ হোল মানে কিবা এটা বহুত বেয়া কিবা এটা কৰি আছে তো তেনেকুৱা ক্ষেত্ৰত আমি কেতিয়াবা টানিবলগীয়া হয় বুজিছে চাগে মই ভালকে বস্তু আমি কৰিব লগা হয় মেবি অন দা হেতু ক্ৰাইমৰ কাৰণে হেতু ইনসিডেন্টৰ কাৰণে ৰিলেটেড থাকিব নোৱাৰে বাট তেনেকুৱা কিছুমান তেনেকুৱা আছে আৰু এনে like you talked about motivation and what people go through during their preparation stage so preparation stage I'm sure every one of them has also gone through এজন্য motivation up down হৈ থাকে হেতু তুমি কেনেকৈ ট্যাকল কৰিছিলা লাইক কিবা there are bouts of depression আকৌ উঠি আহা যায় আকৌ নামি যায় সেই বস্তুটো কেনেকৈ ট্যাকল কৰিছিলা and how
did you stop yourself from burning out till the exam? মোৰ এটা খুব এটা ভাল এটা হোম টিম বুলি মই যেটো কওঁ গুড গ্ৰুপ অফ পিপল আই হ্যাড সাৰাউণ্ডিং মি সো মোৰ ফ্ৰেণ্ডছ পেৰেণ্টছও তো সদায় থাকে ম্যাক্সিমাম প্ৰিপাৰেচন কৰা ফ্ৰেণ্ডছ নাই প্ৰিপাৰেচন কৰা ফ্ৰেণ্ডছ ইন জেনাৰেল মোৰ তোমাৰ গ্ৰেজুৱেচনৰ পৰা ধৰা মাষ্টাৰ ডিগ্ৰী লৈকে থকা ফ্ৰেণ্ডছ ইভেন তাৰ আগৰো ফ্ৰেণ্ডছ কিছুমান আছে তো তেওঁলোকে মই যেতিয়া সোমাইছো প্ৰিপাৰেচনত তেতিয়া তেওঁলোকে গম পাইছে প্ৰিপাৰেচনত সোমাইছে আৰু হেতু কাৰণ মই সোশ্যাল মিডিয়াৰ পৰা পুৰা কাট অফ হৈ গৈছিলো কৰিব লাগে বুলি মই নকওঁ সব প্লিজ নট সোশ্যাল মিডিয়াৰ পৰা কাট অফ হৈছে নাই মই হেতু সব কাৰণে নহয় দে মই যেনে কলো টু ইচ দেয়াৰ ওন মোৰ কাৰণে হেতু কামত আহিছিলে মই বহুত এনেকুৱাও চিনি পাওঁ যে সোশ্যাল মিডিয়া কৰিও পাছ কৰিছে তো তেনেকুৱা নহয় যে কৰিবই লাগিব বাট মই 2 ইয়াৰ্স পুৰা কাট অফ আছিলো সোশ্যাল মিডিয়াৰ পৰা তাৰ একচুয়ালি মেইন এটাই কথা আছে যেতিয়া বেলেগৰ তোমাৰ ধৰ দেখি আছে যে বেলেগ মানুহবোৰ আগবাঢ়ি গৈ আছে দে আৰ মুভিং ইন देयर লাইফ এন্ড ইউ আৰ জাস্ট ষ্টেইং ইন দ্যাট প্লেস তো হেতু পইণ্ট অকমান এটা বেয়া লাগে নিজৰ ওপৰত বা নিজৰ কনফিডেন্সটো অকমান লো হৈ যায় সো হেতু মই ফেস কৰিব বিচাৰা নাছিলো সো আই কাট ইট অফ কিন্তু মোৰ ফ্ৰেণ্ডছ কিনে এনেকুৱা আছিল মই এটা আছিলো যে এটা প্ৰিলিমছ দিও মই গোটেই লৰখিনিক লগো এটা ট্ৰিপত গুচি যাওঁ মেইনছ দিও এটা লৰখিনিক লগ এটা ট্ৰিপ এণ্ড আই ডিড দ্যাট মই এভৰি প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ পাছ এটা লগৰখিনিৰ লগত একেখিনি মানুহে একেখিনি লগতে যাওঁ সো দ্যাট ৱাজ মাই ৱে অফ ৰিলিজিং অফ যিমান সবৰ কাৰণে পচিবল নহব পাৰে কিন্তু কিবা এটা এক্টিভিটি ল'ব লাগে যোনটো ধৰা তোমাৰ কিবা হবিজ আছিল নেকি যোনটো তুমি পাৰসিউ কৰিছিলা which যোনটো তুমি you diverted your frustration towards that জাৰ্নেল লিখা ষ্টাৰ্ট কৰিছো কিন্তু মই মিছা নকওঁ মই আধাত এৰি দিছিলো মই নোৱাৰিলো কন্টিনিউ কৰিবলৈ কিন্তু গান শুনা বা তেনেকুৱা সেই নৰ্মেল খিনি একো আউট অফ দ্য বক্স মই একো কৰা নাই চাই মুছে ৰেগুলাৰ হিউমেন বিং মই কিবা এক্সট্ৰা কিবা একো কৰা নাই কিন্তু মই হেতু ৰিলিজিয়াছলি ফলো কৰিছিলো মোৰ লগৰখিনিৰ লগত যে আৰু তেওঁলোকৰ মানে সাপোৰ্ট সিস্টেমটো সদায় পাইছিলো মই ধৰা তেওঁলোকৰ লগত কন্টেক্ট নাথাকে বহুত মাহ কন্টেক্ট নাথাকে বাট তেতিয়া নিজে ফোন কৰে এটলিষ্ট যে কেনেকুৱা হৈছে প্ৰিপাৰেচন হ'ব দে হৈ যাব সো হে আই থিংক এটা কোৰ টিম থকাটো বহুত জৰুৰী বুলি মই ভাবো কাৰণ তেওঁলোকে ইউ নো যে যদিও মই কথা নাপাতো যে দে আৰ দেয়াৰ মানে হেতু লাগে আৰু সব হিমান ফৰ্চুনেট নাথাকিব পাৰে আই গট লাকি উইথ দেম মই এতিয়াও মোৰ সেইখিনিয়ে ফ্ৰেণ্ডছ আই ডোন্ট হেভ মেনি ফ্ৰেণ্ডছ আই হেভ ভেৰি লিমিটেড ফ্ৰেণ্ডছ বাট সেইখিনি কনষ্টেণ্ট সদায় আছে এভৰি ফেজত আৰু সেইকাৰণে হেতু এটা মই ইম্পৰ্টেণ্ট বুলি ভাবো okay so আমাৰ ফৰ্মেল question answer খিনি তো অকমান খতম হ'ব হৈছে now we'll take questions from you so we'll just take one question যদি আছে তোমালোকৰ কাবাৰ আছে নেকি questions excellent excellent detail Good morning, ma'am. Welcome to ICT. More name Vikas Pine. More question to hold, ma'am. What should be the approach and attitude during the preparation time? Karon kisuman topare hamak suggest kore je tumi per day 11 to 10 hour invest koribo lagibo. Aru apuni itimodhe eta kotha ullekh korile je social media pora cut off koribo lage. Na bane normally ami jeneke jibon japon koru tar pora ola biroto thakibo lage. So what should be the approach and attitude? Amar behavior to keneke ami sense koribo lage during preparation time? That was the question. মই আগতে এটো কৈছো সব এটা টেইলাৰ মেড প্ল্যান এটো কাৰণে এক্সামটো কাৰণে নাই সবৰ কাৰণে বেলেগ বেলেগ তুমি যদি ভাবা তোমাৰ হে সোসাইটাল প্ৰেছাৰ বাই ইনহিবিশন তো তুমি যদি ৰেষ্ট্ৰিক্ট কৰিব পাৰা বুলি ভাবা তো শিওৰ ইউজ সোশ্যাল মিডিয়া আৰু বহুতে এটো এজ এ সোৰ্স অফ ইনফৰমেশনো লয় সোশ্যাল মিডিয়া আৰু হয় আজিকালি তুমি নিউজ পেপাৰ পঢ়াকে আগতে G+ বা তেনেকুৱা প্লেটফৰ্মত তুমি নিউজটো পাই যোৱা বা NDTV বা কৰবাত তেনেকা ফাইল দিছো যায় এইকেইটা পেজত তুমি পাই যোৱা নিউজটো তো তুমি যদি ভাবা যে তুমি টাইম লিমিট এটা সেট কৰিব পাৰা নিজকে ৰেষ্ট্ৰেইন ৰাখিব পাৰা যে মই ইয়াতকে বেছি মই নাচাও বা ইয়াতকে বেছি মই ইয়াৰ ওপৰত ডিপেন্ডেন্ট হৈ নাযাও তাহলে শিওৰ ষ্টিক টু দ্যাট বাকি কিমান আৱাৰ্স পুট ইন কৰা হেতুটো একেবাৰে মেটাৰ নকৰে তুমি এটো কথা কও যে 2 ঘন্টা পঢ়ি এটো এক্সাম ক্লিয়াৰ নহয় কিন্তু এটো একদম সঁচা কথা এটলিষ্ট 7-8 আৱাৰ্স তোমাৰ লাগিবই কাৰণ দিনটোৰ এটা তুমি পঢ়িবলৈ যেতে বহা তোমাৰ গুটে এনভায়ৰনমেন্টটো আনিবলে তোমাৰ 1 ঘন্টা লাগি যায় আগত কি পঢ়িছিলে কি গুটেখিনি এনালাইজ কৰিবলৈ অলপ টাইম লাগি যায় সো এটলিষ্ট 7-8 আৱাৰ্স ইজ এ মাস্ট হেতু হয় বাৰু কিন্তু 12 ঘন্টা 13 ঘন্টা তেনেকুৱা কোনো ফিক্স নাই হেতু তুমি নিজৰ মতে কৰিব লাগিব আৰু সদায় মই ভাবো যে আগদিনাখন কি পঢ়িলো আৰু পাছদিনাখন কি পঢ়িম
সেই বস্তুটো অকমান এন্ড অফ দ্য ডে যেতিয়া তুমি থবা কিতাপ চিতাপ তেতিয়া অকমান এটা চক আউট এটা প্লেন চক আউট কৰি ল'ব লাগে যে কাইলৈ মই উঠি তুমি লষ্ট হ'ব নালাগে যে কালি বা কি পঢ়িছিলো আজি বা কি পঢ়িম সেইখিনি লছ থাকিব নালাগে সো এটা ৰাফ এটা আইডিয়া কৰি ল'ব লাগে যে কালি মই এইকেইটা পোৰ্শনৰ ভিতৰত পঢ়িম তাৰ ভিতৰত লাগিলে মই এছে কৰো বা তোমাৰ আনসাৰ ৰাইটিং কৰো বা এমসিকিউ সলভ কৰো সো হে এটা কাট আউট প্লেন থাকিব লাগে বুলি মই ভাবো বাকি the amount of hours you put into it that doesn't matter even a bit Hello ma'am. Ma'am, আপুনি যেনেকৈ ক'লে আপোনাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি ACS আছিলে তো আপুনিতো এতিয়া APSত আছে এতিয়া ACSতকে মানে আপুনি কিবা ভাবিহে সেইটো ভাবিছিলে তো APSত আপুনি যদি সাৰ্ভিসত আছে ইয়াত আপোনাৰ দৃষ্টিভংগী কেনেকুৱা হ'ব মানে ACS আৰু APSৰ মাজত আলটিমেটলি মই জবটোত সোমোৱাৰ পাছত এটা গম পা ACS আৰু APS ইমান বেছি একো ডিফাৰেন্স নাই তেওঁলোকৰো বহুত হেক্টিক শিডিউল মই বাকি ক্যাডাৰকেইটাৰ কথা নকওঁ কিন্তু ACSৰো আজিকালি সমানে হেক্টিক শিডিউল জাস্ট সেটাৰ ডোমেইন গিটা বেলেগ বেলেগ হৈ যায় চ্যালেঞ্জেস গিটা বেলেগ বেলেগ ডোমেইনত আহে আমাৰ ধৰা বেসিকে ক্ৰাইম বা ল এণ্ড অৰ্ডাৰ ৰিলেটেড ডোমেইনত আহি যায় তেওঁলোকৰ কিবা স্কিম ৰিলেটেড বা এগ্ৰিকালচাৰ বা সোসাইটেল কিবা হেতু ডোমেইনত বেলেগ হৈ যায় ষ্টাৰ্টিংত মই অলপ মিছা নকওঁ মই অলপ বেয়া লাগিছিলে যে মই ফাৰ্ষ্ট যেটো প্ৰেফাৰেন্স দিছিলো হেতু নাপালো কিন্তু মই যিমান মোৰ লগৰবিলাকৰ পৰা মই ৰিভিউজ পাইছো তো তেওঁলোকে মোক এটা কথা কয় যে ভালে হ'ল তো APSত নাপালি এজ এন ACS we cannot envision you we can envision you as a police officer because তোমাৰ আগৰ পৰাই হয়তো তেওঁলোকে কিবা এটা দেখিছিলে বা তেনেকা মোৰ ধৰণ কৰ্মা তেনেকা হয়তো অলপ পুলিচ অফিচাৰৰ লগত সেম দেখিছিলে তো তেওঁলোকে সদায় হেতু কৈছিলে আৰু মই যেতিয়া হুমালো সাৰ্ভিসত মই ভাবিলো যে যেটো ৱে অফ এটা লিভিং ইন দা as in the APS cadre or যেটো way of working that aligns with my way of living as well so হেকাৰণে মই ভাবো মোৰ কাৰণে যি কৰে ভাল কৰে বুলি কয় যে তো মোৰ কাৰণে এতিয়া তো মই বেলেগ এটা ক্যাডাৰ নিজকে ইমাজিন একেবাৰে কৰিব নোৱাৰো because I know that I am cut out for this work path thank you Next. Good morning, ma'am. Thank you for coming here and joining with us. More question da asile je যেতিয়া আমি ডিউৰিং দা প্ৰিপাৰেশ্যন পিৰিয়ডটোত থাকোঁ তেতিয়া এনেকুৱা হয় যে প্ৰিপাৰেশ্যনটো ঠিকে চলি আছে কিন্তু যেতিয়া আমি চাওঁ যে প্ৰিপাৰেশ্যনটো হৈ আছে লগতে মাইণ্ডত এনেকুৱা চলি যে মোৰ প্ৰিপাৰেশ্যনটো ৰাইট লাইনত গৈ আছে নে বা এনেকুৱা লাগে যে প্ৰিপাৰেশ্যনটো ক'ৰবাত মোৰ অকণমান হোৱাগে নাই নি বা ভিতৰৰ পৰা এটা এফ্ৰিড নিচিনা আহি যায় মোৰ ক'ৰবাত থাকি গৈছে নি কিবা এটা লেক হৈ গৈছে নি মোৰ মানে যিটো ৰাস্তা হ'ব লাগে ৰাস্তাটোৰ পৰা অকণমান ভটকি গৈছে নি এনেকুৱা নিচিনা হৈ যায় চ' সেই ডাইলেমাটো যেতিয়া সেই টেকল যেতিয়া এনেকুৱা কনফিডেন্স মাইণ্ডত আহি থাকে তেতিয়া কেনেকে এপ্ৰ'চ ল'ব লাগে আৰু মই মোৰ যিটো গ'ল আছে গ'লটো পাবগৈ কাৰণে সেই মাজৰ ডাইলেমাখিনি নাইকিয়া কৰি কেনেকে আগবাঢ়িব পাৰি অকণমান সেইটোৰ ওপৰত এটা যদি আপোনাৰ ভিউ হয় ভাল পাম আৰু এটা লগতে মই সুধি লৈছোঁ মই ছাপ'জ এটা আপোনাক হাইপথেটিকেল কুৱেশ্যন এটা চিটুৱেশ্যন দি দিছোঁ আপোনাৰ ওচৰত 3 months এটা আছে আপুনি চিয়'ৰ নাছিলে যে আপুনি প্ৰিলিমছটো ক্ৰেক কৰি ল'ব কিন্তু আপোনাৰ কি কৈছা মই বুজা নাই এটা হাইপথেটিকেল চিটুৱেশ্যন দিছোঁ ছাপ'জ আপোনাৰ ওচৰত 3 months আছে আপুনি চিয়'ৰ নাছিলে যে আপুনি প্ৰিলিমছটো ক্লিয়াৰ কৰি ল'ব বাই দা ইন দা ৱে আপোনাৰ হৈ গ'ল প্ৰিলিমছটো ক্লিয়াৰ হৈ গ'ল বাট সেই ডিউৰিং দ্য 3 months আপোনাৰ প্ৰিপাৰেশ্যনটো কেনেকুৱা হ'লহেঁতেন যদি সেনেকুৱা এপ্ৰ'চ এটা যদি আপোনাৰ হ'লহেঁতেন কিছিলে ষ্টাৰ্টিং কোৱেশ্চনটো দুটা হৈ গ'ল নহয় মানে প্ৰথম কুৱেশ্যনটো আছিলে যে ডিউৰিং দ্য প্ৰিপাৰেশ্যন জাৰ্ণি মনত পৰিল সো সেই ডাইলেমাটোৰ কাৰণে সেইকাৰণে মই ষ্টাৰ্টিঙতে কৈছো প্ৰিপাৰেশ্যন কৰাৰ আগতে এনালাইজ কৰিবলৈ এটা টাইম পিৰিয়ড থ'ব লাগে তোমাৰ 1 month হওক 1.5 মাহ হওক 2 মাহ হওক এটলিষ্ট 2 মাহ আৰু মিনিমাম 2 মাহ সেই টাইমটো তুমি পুৰা প্ৰিভিয়াছৰ আগৰ যিটো পেটাৰ্ণ সেইবিলাক চব এনালাইজ কৰি ল'ব লাগে যি বস্তুখিনি বোলে এই চিলেবাছৰ পৰা এই বস্তুখিনি একেবাৰে অহা নাই এইখিনি কাট আউট কৰিব লাগে যেতিয়া সেই প্ৰিপাৰেশ্যন ফেজটোত তুমি অকমান টাইম দিয়া ন তেতিয়া তুমি গম পাই যাবা কোনটো ডিৰেকশ্যনত গোটেই প্ৰিপাৰেশ্যনটো কৰিব লাগে যেনেকে মই ধৰা এতিয়া কাৰেণ্ট এফেয়াৰ্ছৰ কথাই ক'লো মই তোমাৰ 3 months টাইম লৈছিলো সেইটো চাবলৈ যে এইটো মোৰ কাম আহিব নে নাহে মই গম পালো যে কাম নাহে এনেকে মই প্ৰিপাৰেশ্যন কৰিলে নহ'ব কাৰেণ্ট এফেয়াৰ্ছটো চ' মই সেইটো এৰিলো তো তেতিয়া তুমি যেতিয়া প্ৰিপাৰেশ্যনৰ টাইমটোত অকমান যেতিয়া টাইম দিয়া ন তোমাৰ পাছৰ যিখিনি গোটেই টাইম পিৰিয়ড এবছৰ হওক 2 বছৰ তুমি 6 মাহো হ'ব পাৰে তোমাৰ এলাইনমেণ্টটো তোমাৰ আহি যায় তুমি গম পাই যোৱা যে এইখিনিতে মই ঠিকে কৰি আছো বা এইখিনি মই কৰিব নাছিলে আগতে মই এইখিনি শেষ কৰি ললো তো এতিয়া যিটো মই পাঠ লৈছো সেইটো কাৰেক্ট হয় ছেকেণ্ডলি তোমাৰ যিটো এনেকুৱা লাগে যে পঢ়ি আছো কিন্তু পাহৰি আছো বা পঢ়ি আছো বা এইখিনি কাৰেক্ট হোৱা নাই সেইটো কাৰণে মই এটা ক'ম যে
তোমালোকক পৰীক্ষা হয়তো তোমালোকৰ এডুকেটৰ বা মেন্টৰখিনিয়ে মাইণ্ড মেপছ এণ্ড চাৰ্টছ বহুত কামত আহে কাৰণ ৰিভাইজ কৰিবলৈ কেতিয়াবা কি হয় যে তুমি যদি থাকে নোটছ বনাই যোৱা ৰিভাইজ কৰিবলৈ তোমাৰ টাইমো নাথাকে তোমাৰ এনাৰ্জিও নাথাকে কিমান পঢ়িবা আৰু প্ৰতিখন পেজ সো মাইণ্ড মেপছ বনাব ষ্টাৰ্ট কৰিবা যে এইটোৰ লগত এইটো ৰিলেটেড তাৰপিছত ধৰা তোমাৰ কিবা কাণ্ট্ৰিৰ কথাই পঢ়ি আছে ধৰা ৰাছিয়া আৰু ইউক্ৰেইনৰ কথাই পঢ়ি আছে কিবা এটা সো ৰাছিয়া আৰু ইউক্ৰেইনৰ কথা প্ৰথমতে মেইন টপিকটো লিখিবা তাৰপিছত তুমি সেইটোৰ পৰা অকমান জিঅ'গ্ৰাফি চাইডলৈ গুচি যাবা যে ৰাছিয়া বাউণ্ডাৰিং কাণ্ট্ৰিজ কেইটা কি হয় বা ইউক্ৰেইনৰ বাউণ্ডাৰী কাণ্ট্ৰিজ কেইটা কি হয় তাৰপিছত ইকনমি চাইডটোলৈ গুচি যাবা যে ইউক্ৰেইনৰ ইকনমি মেইনলি ক'ৰ লগত ৰিলেটেড বা ৰাছিয়াৰ ইকনমি ক'ৰ লগত ৰিলেটেড তাৰপিছত গুচি যাবা যে ৰাছিয়াৰ ইকনমি কিবা এটা ট্যাৰিফ বা কিবা চেঞ্জ হ'লে আমাৰ ইণ্ডিয়াৰ লগত কেনেকে ৰিলেটেড হ'ব সো ইটছ এ হোল চাৰ্কল তেনেকে যদি তুমি পঢ়া এট এ টাইম মানে তোমাৰ ইউনিডিৰেকশ্যনেল নহ'ব তেতিয়া প্ৰিপেৰেশ্যনটো তুমি একেলগতে বহুতখিনি কথা জাগল কৰিব পাৰিবা আৰু বা কোৰিলেট কৰিব পাৰিবা তো তেনেকে হ'লে তোমাৰ ৰিভাইজটো হ'ল প্লাছ যদি তোমাৰ কিবা যদি ষ্টাকো হৈ গৈছা যে এই বস্তু টপিকটো মই নাজানো এইটো হয়তো ইম্পৰ্টেণ্ট হয় এতিয়া মই নপঢ়িলো কি হ'ব সেই কথাটো তেতিয়া ওলাই যায় আৰু ছেকেণ্ডলি যেতিয়া কাৰেণ্ট এফেয়াৰ্ছ পঢ়া মই মেগাজিনছৰ পৰা পঢ়িছিলো সেইকাৰণে মই সেইটো তোমাক হেৰিটো কৈ দিওঁ মেগাজিনছৰ পৰা পঢ়িলে কি হয় তাতে মেইনটো নিউজটো দিব তাৰ লগৰ ৰিলেটেড কিছুমান ফেক্টছো দি দিয়ে মই ভিজন বা IS বা মেগাজিনছ বিলাক পঢ়িছিলো মান্থলি মেগাজিনো ওলাই আৰু সাবজেক্ট ওয়াইজও ওলাই সো মই মান্থলি মেগাজিনটো পঢ়িছিলো তাত বেলেগ বেলেগ সেক্টৰকে বনাই দিয়া তেনে কাৰেণ্ট এফেয়াৰ্ছ সো সেই যিখিনি এক্সট্ৰা ইনফৰমেশ্যন খিনি দিয়ে ন কাৰেণ্ট এফেয়াৰ্ছটো নিউজটো দিয়ে এক্সট্ৰা ইনফৰমেশ্যন খিনি দিয়ে সেই ইনফৰমেশ্যন খিনি খুব ইম্পৰ্টেণ্ট মানুহে কেতিয়াবা অকল কাৰেণ্ট এফেয়াৰ্ছটো পঢ়ি দিয়ে কিন্তু সেই ইনফৰমেশ্যন খিনি ৰিলেটেড হলে তুমি বহুতখিনি কথা এক্সট্ৰা জানি যোৱা আৰু তাৰ লগত তুমি ধৰা সেইটো টপিকৰ বিষয়ে কৈছে কিন্তু সেই সেক্টৰটোৰ লগত এই এনাৰ্জি সেক্টৰৰ কথা ধৰা কিবা ক'লে তো মানে হেৰি BS6 বা কিবা কথা ক'লে তো সেইটোৰ লগত ৰিলেটেড তুমি এনাৰ্জি সেক্টৰত কি হৈছে তুমি কানেক্ট কৰিব পাৰিবা সো সব বস্তু তেনেকে টানিব লাগিব তুমি বোলে ফ্ৰণ্টত এটা সেন্টেন্স আছে অকল এটা সেন্টেন্সে পঢ়ি থৈ দিয়া তেনে কিন্তু প্ৰিপাৰেচনটো তোমালোকৰ কাৰণে দিগদাৰ হ'ব আৰু টাইমো বহুত কনজিউম লাগি যাব কাৰণ এটা বস্তু ইন্ডিভিজুৱেলি পঢ়াটো বহুত দিগদাৰ কিন্তু যেতিয়া কোৰিলেট কৰি পঢ়া ন তেতিয়া বস্তুটো ইজি হৈ যায় সো সদায় এটা আনসাৰ কৰিব যাতে ইভেন MCQ সলভ কৰোতে যেতিয়া এটা কোৱেশ্চন দিয়ে আনসাৰটো চাৰিটা অপচনৰ ভিতৰত এটাই হ'ব কিন্তু বাকি এটা অপচনো সদায় পঢ়িবা বাকি কেইটা অপচনে কি ইন্ডিকেট কৰিছে কি মেটাৰৰ লগত ৰিলেটেড সেইখিনিও লগতে পঢ়ি যাবা তো এটা হলিষ্টিক এটা এপ্ৰোচ আৰু হলিষ্টিক এটা প্ৰিপাৰেচন হৈ যায় তেতিয়া that work for me তোমালোকৰ কাৰণে হয়তো এটা হেল্পফুল হ'ব বা যদিও নহয় ইন দ্য প্ৰিপাৰেচন প্ৰসেছ তোমালোকে গম পাই যাবা তোমালোকৰ কাৰণে কোনটো কাম আহিছে কোনটো নাই আৰু গুড মৰ্নিং মেম মেইনছৰ আনচাৰ ৰাইটিঙৰ ক্ষেত্ৰত মানে আমি কেনেকৈ এটা নিৰ্দিষ্ট এটা ৱৰ্ড লিমিটৰ ভিতৰত আমি কেনেকৈ এটা আনচাৰ বনাব পাৰোঁ সেইটো বিষয়ে অলপ ক'ব আৰু আমি এতিয়া যিহেতু মিডিয়ামটো আছামিছতো কৰিলে তো গতিকে আমি আছামিজ আৰু ইংলিছত লিখাৰ দুইটা প্ৰচেছত কিভাৱে আমি লিখিব পাৰোঁ তো যদি মই আছামিছত লিখোঁ তেতিয়া আমি কেনেকৈ মোৰ প্ৰিপাৰেশ্যনটো কৰিব লাগিব সেই হিচাপে অলপমান ক'ব থেংক ইউ ষ্টাৰ্টিঙত যেতিয়া আনসাৰ ৰাইটিং প্ৰেক্টিচ কৰা তেতিয়া ৱৰ্ড লিমিটৰ কথা বেছি ভাবিব নালাগে মই ভাবো তেতিয়া ফ্ৰী ফ্ল' অফ থটছ দিব লাগে যিমান তুমি এই টপিকৰ বিষয়ে লিখিব পাৰা লিখি যোৱা এছে অবভিয়াছলি নহয় ধৰা তোমাৰ 150 ৱৰ্ডছ কৈছে তোমাৰ যদি 300 প্লাছো কৈছে প্ৰথমতে প্ৰেক্টিচ কৰিলে ইট ডাজন্ট মেটাৰ কাৰণ তোমাৰ থট প্ৰচেছটো আনিব জানিব লাগিব ন প্ৰথমতে অকমান মানে অৰ্নামেণ্টেল লেংগুৱেজ দি ইন্ট্ৰডাকশ্যনটো দিবা এণ্ডিংটো অলপ বেলেগকে কৰিবা সো সেই বস্তুটো গোটেইখিনি শিকিব লাগিব সো প্ৰথমতে তোমাৰ অলপ হেতু প্ৰেক্টিচ কৰি লবা নিজৰ থট প্ৰসেছটো আনা সো ৱৰ্ড লিমিটত লাহে লাহে তুমি কনসাইজ কৰিবলৈ শিকি যাবা কিবা এটা সেন্টেন্স এটা লিখা বহুত বেলেগ বেলেগ ওয়ে থাকে আজিকালিটো চ্যাট জিপিটি আছে তুমি যদি এটা সেন্টেন্স মাৰা চ্যাট জিপিটি তাৰপিছত যদি লিখিটা শৰ্টেন ইট তো তাৰ কনসাইজ ভাৰ্জন এটা দিব তো হেতু মই চ্যাট জিপিটি ইউজ কৰিব কোৱা নাই বাট তুমি যদি প্ৰেক্টিচ কৰি থাকা ন ওভাৰ এ পিৰিয়ড অফ টাইম হেতু আহি যায় আৰু এটা কি আছিল আছামিজ আমাৰ লগৰ এজন আছে তেওঁ আছামিজ মিডিয়ামত গোটেইখন পেপাৰ হেৰি লিখিছিলে আৰু তেওঁ APS ক্যাডাৰতে আছে যেটা SDPO সালবাৰী হিচাপে আছে যদি আছামিজটো বহুত মানুহে অপ্ট নকৰে সেইকাৰণে যদি তুমি ভালকে লিখিব জানা আছামিজত দ্যাটস এ ভেৰি গুড প্লাস পইণ্ট মানে কাৰণ দ্যাট মেক্স ইউ ষ্টেণ্ড আউট খুব কমটি মানুহে আছামিজত লিখে মেক্সিমাম ইংলিছত লিখে লাগিলে তেওঁলোকৰ ইংলিছটো ষ্ট্ৰং নহওক কিন্তু তোমাৰ যদি কনফিডেন্স আছে আছামিজত লিখিবলৈ তেতিয়া কিন্তু আছামিজত লিখি দিবা মানে কৰিবা মিন্সটো আৰু তুমি যদি ভাবা বোলে ৱৰ্ড কিছুমান আছামিজৰ লেংগুৱেজটো অকমান ক্ৰুড হয় অকমান মানে ফ্লোই হয় লেংগুৱেজটো সো আনসাৰ লগত ৰিলেট কৰিব পাৰা নে নপৰা হেতু এতিয়া মইতো তোমাক ক'ব নোৱাৰিম যে তুমি ৰিলেট কৰিলে নিজে গম পাবা কিন্তু যদি ভাবা তোমাৰ ফেক্টছ বিলাক তোমাৰ ৰেডি আছে তোমাৰ গোটেই বস্তুখিনি জানে তুমি জাস্ট সজাব জানিব লাগে তেতিয়াহ'লে গো ফৰ দা আছামিজ মিডিয়াম কিন্তু হেতুটো তুমি শিকিয়ে যাবা সজাবলৈ আনসাৰ এটা তুমি সজাবলৈ ওভাৰ টাইম শিকি যাবা
ৱৰ্ড লিমিটত কিন্তু বেছি ফ'কাছ দিন থাকিব নালাগে ষ্টাৰ্টিঙত লাহে লাহে হৈ যায় এইটো হৈ যাব আৰু we'll take 2 more questions. Cover. I have questions. Okay. So are there questions now? We'll move on to the next theory. So I would just want to ask like after joining, you joined the service now, and your service, you are in the service. So after getting into the service, now what is your plan? Usually, hetu matha na bhabe. Service to hogol. After service jete humar pasat je tar pisato kisman challenges thake. Hetu ba tumar etia future aim ki eta to mane sobore thake je APSC clear korbo lage service et humabo lage service et humar pasat manha kenaka dhonor aims thake মানে ষ্টাৰ্টিঙতে মই কৈছো যে এই সাৰ্ভিসটো মানে জব হিচাপে তো নহয় এটো কমপ্লিটলি তোমাৰ বিগ চাংক অফ ইয়োৰ লাইফ এটো লৈ লয় তোমাৰ ফ্যামিলি টাইম হক বা ৰিক্ৰিয়েশনাল টাইম হয় এখিনি বহুতখিনি বস্তু ডিমান্ড কৰে জব ডিমান্ড হেতু আছে এখিনি বুলিখিনি সো ইফ ইউ থিংক তোমাৰ এই ওয়ার্ক লাইফ ব্যালেন্সটো তাৰ মাজতে যদি লৈ যাব পাৰা দেন মইতো নিজকে লং টার্ম এই সার্ভিসতে ভাবো আই সি দা এন্ড অফ মাই ক্যাৰিয়াৰ উইথ দিস সার্ভিস So moi teneke extravagant ke ekku teneke plan korna but I just need one thing je gute entire through my induction to my retirement jate moi nikhut bhabe jate service to koribo paro more first and foremost priority etwe bhal eta jobot humaiso bli moi bhabu more ma deta happy more family members happy moi nijeo hukhi hekane gute service to eta nikhut bhabe manhok jate hohai kori ma agbahi jab paro that is my topmost priority বাকি লাইফটো জেনেকে প্ৰসিড হৈ থাকে বহুত কৰি বেলেগ বেলেগ ৰোল কিছুমান আহিব বেলেগ বেলেগ ৰেসপন্সিবিলিটি কিছুমান আহিব তো আই হোপ এন্ড আই ক্যান প্ৰে যে মই সেই ৰেসপন্সিবিলিটি খিনিও ভালকে ইকুৱেলি দিব পাৰো ফ্যামিলিৰ কথা আহি যায় তোমাৰ এটা মেৰিটাল লাইফ এটা বেলেগ আহি যায় তোমাৰ ল'ৰা ছোৱালীৰ কথা আহি যায় এইখিনি বৰ দূৰত আছে এতিয়া বাট ষ্টিল মই এটো মানে ব্ৰেইনত মই এটো চলিয়ে গৈছো যে এইখিনি ৰেসপন্সিবিলিটি মই ল'ব লাগিব অকল তোমাৰ জবটোৱে গুটে লাইফটো হলে তোমাৰ নহব যদিও সার্ভিসটো বহুত ডিমান্ড কৰে বাট তুমি যদি কাৰ কাৰণে ইমান কষ্ট কৰি আছা অবভিয়াসলি সার্ভিসটো সোসাইটিৰ কাৰণে কৈছা কিন্তু যদি নিজৰ মানুহখিনিকে নিজৰ আত্মীয় স্বজনখিনিকে যদি সময় দিব নোৱাৰা তাহলে देयर इज नो পইণ্ট অফ ডুইং দিস জব এখানে মই ভাবো যে নিজৰ লগতে মানে সোসাইটিটো হেল্প কৰে বাট মোৰ নিজৰ ফ্যামিলিটো মোৰ বহুত কাৰণে ডাঙৰ প্ৰায়োৰিটি মোৰ কাৰণে সো হেকৰলৈকে যদি মই নিকুতভাৱে দুইটা ৰেসপন্সিবিলিটি কৰি যাওঁ এজন ভাল মানুহ হিচাপে এস্টাবলিশ কৰিব পাৰো নিজকে কেৰিয়াৰ পইণ্টত কোনটো কি ৰেংক পাই কি ডেজিগনেশন পাই হেতু কবলে কোনো কব নোৱাৰে আজি কিবা এটা হৈছে কাইলে কিবা এটা হৈ যাব পাৰে কিন্তু মোৰ ফালৰ পৰা যে মই হতে 100% দিব পাৰো আৰু কেতিয়াবা কিবা চ্যালেঞ্জ আহিলে যাতে মই পিছ হুকি নাহো that is the only motive that I am putting forward and lastly like I wanted to ask like we have many students who are female candidates আমাৰ আগৰ পৰা female candidates বেছি থাকে so you being like you of course will be a very big inspiration for them but what would you like to tell them in terms of the service that is there like have you encountered any challenges in this service being from the female gender etu karna kiba problem hoise and what should they be prepared mentally while opting for such jobs এজন মানুহৰ নিজৰ পাৰ্সনালিটি বা নিজৰ ডিমিনাৰ ওপৰতো বহুত ডিপেন্ড কৰে if you are letting the person in front of you put you down then they will do that repeatedly আৰু এটো অকল ফিমেলৰ এগেইনষ্ট নহয় কোনবা এজন জেন্টস যদি থাকে তুমি যদি নিজকে যদি accessible বনাই দিছা then obviously they will try to put it down but they will try to go above you by putting you down so হেতু অকল ফিমেল ওৰিয়েন্টেড বুলি নকয় মই পাৰ্সনালি হেতু এতিয়ালৈকে সাৰ্ভিসত মই এটা ফিল কৰা নাই but I have colleagues who have faced that challenge মই যেতিয়া probation period asulu I had IPS probationers along with me as well মই দুজন IPS probationer পাইছো my SP was an IPS and she was a lady officer
So মই মেমৰ পৰা মই বহুত ইনস্পিৰেশ্যন পাইছো কাৰণ তেওঁ একো কথা নিজে ফিমেল হয় বা নিজে IPS হয় বুলি কিছু হুকি নাহে আৰু মোকো সেইটো কৰিব নিদিয়ে কিবা এটা যদি সিচুৱেশন হওক ল এণ্ড অৰ্ডাৰ হওক তেওঁ প্ৰথমতে মোক পঠাব তাৰ পাছত হয়তো বাকিবিলাকো ক'ব সো সেই চ্যালেঞ্জটো লবলে মই সেই ষ্টাৰ্টিং পইণ্টৰ পৰাই মই শিকিছো এইটো মিছা নহয় যে অকল এইটো সাৰ্ভিসত বুলি নহয় বহুতখিনি সাৰ্ভিসত এইটো অলপ জেন্ডাৰ ওৰিয়েন্টেড অলপ বায়াসনেছ এটা থাকে বাট আলটিমেটলি ইটস আপ টু ইউ তুমি যদি ষ্টাৰ্টিংতে ইফ ইউ নিপিট ইন দ্য বাড যদি ষ্টাৰ্টিংতে তুমি মানুহজনক ৰিফ্লেক্ট কৰি দিব পাৰা যে you are not someone for them to toy with but you are not going to tolerate any such idea by any such comments by any such remarks তে মানুহে সাহস নকৰে আকৌ আৰু এবাৰ নহব পাৰে তিনিবাৰ তুমি যদি বাৰে বাৰে যদি এনেকুৱা এটা ডিমিনাৰ বা পাৰ্সোনালিটি ৰাখাটো কোনে সাহস কৰিব তোমাক বাৰে বাৰে ক'বলৈ সো মই ভাবো এজ এ পাৰ্সোনালিটি তোমাৰ ওপৰত বহুতখিনি নিৰ্ভৰ কৰে অলপ কম বেছি পৰিমাণে সব সেক্টৰতে থাকে হেতু অলপ থিক স্কিন হবও লাগিব পুলিশ সাৰ্ভিসতো অলপ থিক স্কিন হবই লাগিব হৰুৱা ক্যাজুয়াল ৰিমাৰ্কস পাব্লিকৰ হৰুৱা ৰিমাৰ্কস এইবিলাক যদি গাত পাতি লোৱা তেন দি সাৰ্ভিস ইজ নট ফৰ ইউ আৰু এটো এতিয়া তোমাকে ফিল নকৰিবা সাৰ্ভিসত গপনি ফিল কৰিবা যেটা কিবা এটা ল এণ্ড অৰ্ডাৰ হ'ব তুমি লাগিলে সাৰ্কুল অফিচাৰে হওক তুমি ভিডিঅ'য়ে হোৱা তুমি পুলিচৰ DSP হোৱা এডিশনাল SP হোৱা জিটি কথা কৈ গুছি যাব তোমাৰ মানে একদম খং উঠি আহিব কিন্তু ডিপেন্ডস যে তুমি হেতু টাইমত নিজৰ ডিমিনাৰটো কেনেকে মেইনটেইন কৰা তুমি যদি তেওঁলোকৰ উল্টা চিঞৰি দিয়া বলতাই তেওঁলোকক গালি পাৰা হেতু সিচুৱেশনটো আৰু এটা ভাল নহয় বেয়ালেহে যাব সো নিজৰ মানে যেটো ডিমিনাৰ আৰু পাৰ্সোনালিটি ট্ৰেটস কিনি হেতু এতিয়াৰ পৰা ডেভেলপ কৰিবলৈ শিকিব লাগে আৰু এটা কথা মই থাকি গৈছে এটো কৈ দিও 70 বা 60% of being a public servant is public speaking তোমালকে যদি if you think you are not confident enough to speak in public বা তোমালকে অলপ hesitate কৰা অলপ introvert হয় বা you can't put your thoughts into words লিখাত তোমালকে ভাল বা ক'ব না জানা then now is the time to start practicing it খুব বেলেগলৰ কথা পাতিব লাগে আইনা সন্মুখত পাতিলেই হ'ব কিন্তু এটো এটা বহুত এটা ডাঙৰ এটা পাৰ্ট হয় being a public servant তোমাক যদি কিবা ইভেন্টত মাতে বা তোমাক কিবা সিচুৱেশন এটা থিয় কৰাই দিয়ে তোমাক যদি কিবা এটা ক'ব আৰু তুমি যদি ক'ব নোৱাৰা ভাল নেদেখে এটো তোমাৰ এটা তুমি এটা ৰেসপন্সিবিলিটি এটা ট্যাগ লৈ গৈছা ন আৰু তুমি যদি এটা পাব্লিক সাৰ্ভেন্টৰ ট্যাগ লৈ যদি তেওঁলোকক মাসক যদি তুমি এপিএস কৰিব নাজানাই যে মানুহখিনি যদি কন্ট্ৰোল কৰিব নোৱাৰে দেন হোৱাটস দ্য পইণ্ট অফ বিং আ পাব্লিক সাৰ্ভেন্ট তো তোমালকে যদি ভাবা যে মই কনফিডেন্ট নহয় ক'বলে তেতে এতিয়া পৰা লাহে লাহে অলপ প্ৰেক্টিস কৰা পডকাষ্ট আছে কিছুমান হেবিলাক চাবা তোমালোকৰ যদি ল্যাঙ্গুৱেজটো ব্ৰাশ আপ নহয় হেতু ব্ৰাশ আপ কৰিব অলপ ট্ৰাই কৰিবা অলপ পঢ়া শুনা কৰিবা অকল নিজৰ টেক্সট বুক খিনিয়ে নহয় মানে বাহিৰৰ কিছুমান পঢ়িবা এডিটৰিয়েলছ বিলাক খুব পঢ়িবা নিজৰ ওয়াৰ্ডৰ মানে ডিকশনাৰী ওয়াৰ্ড লিমিটটো অলপ বঢ়োৱা যাতে নতুন কিবা এটা ওয়াৰ্ড পালে হেতু অলপ চাবা কি হয় হেতু কিন্তু পাব্লিক স্পিকিং কৰিবই লাগিব এটো সাৰ্ভিসত সো যদি কনফিডেন্ট নহয় এতিয়া পৰা বিল্ড আপ কৰিবলৈ দিস ইজ মাই ৰিকুৱেষ্ট টু ইউ কিন্তু বহুত মেটাৰ কৰে তুমি যেতিয়া এটা সিচুৱেশনত গপিনি যদি মানুহক কন্ট্ৰোল কৰি তোমাৰ কথা যদি মানুহ কন্ট্ৰোল হৈ যায় নহয় আৰু ম্যাক্সিমাম সিচুৱেশনছ 100 টা কেছৰ ভিতৰত 70 টা বা 80 টা কেছটো মানুহে কেনেকে তুমি কথা কোৱা মানুহবিলাকক হেতুতে সলভ হৈ যায় কিছুমান থাকে অলপ মানে ফিৰিংগতি পা খাণ্ডব দা হোৱা নিচিনা কিছুমান তেনেকুৱা সিচুৱেশন থাকে কিন্তু ম্যাক্সিমাম এতুতে সলভ হৈ যায় সো হেতু তোমালকে ব্ৰাশ আপ প্ৰবলি দ্যাটস আ ৰিকুৱেষ্ট ফ্ৰম মাই সাইড Okay, so we can say that we have come to the end of the session. Thank you so much for being with us. It has been an inspiration and also an honor to host you. And I hope Aru Pisoto we can be in touch and you can continue inspiring them. We wish you all the best for your future endeavors. And you of course, all of them has noticed and it's very evident that you have got a very strong personality and of course we see you going very far in the future in this service. And with this we wrap up this episode of Bijoyee Bartalaap. Thank you so much for being with us. Thank you and all the best. Thank you.